एवरीवन गुड मॉर्निंग आरो या गापा धुमेली आहिलु आरो आजि होइसे देवबार देवबार बुली कोले सकलुबुर अकनमान लाहे धिरे होय थाके आरो आजि जेतु देवबार गाखिसा कप स्पेशली खाम एकेटर लगत दुनियाके बहि मेली किबाटा बनाय मेली ल आरो राती पुआर पर आजि बरोखुन हे कारणे अकनमान प्लान्स बुर बाहेले उलिया मेली दिलु दाउरिया बटर पुरा प्लान्स बुर बाहेले उलिया दिसु या सुनेसे बरखुण पानी पाले प्लेन्स भल्ड साफाओ हम और ग्रोथ तो धुनिया है जिमानक पार बाहर उलिया राखिल चाह कपर खाने क्या बनबले लैसो मैं इतना बनबले लैसो बरा चाउल पिठा जी आम तल पिठा बी कौ और बरा चाउल पिठागुड़ी माये शुकुआई मिली माजे माजे मोदी दी थके बंध पाँ अक समय पाँ तैयारी बन मिली खाँ गरमे गरमे बहुत भल लगे खाने आरु ये सब पिठाकिटा किमान धुनियाके फुलिसे आरु मैं गुड़र लगत हानी बनाइछु आरु खरिका डालेरे अकनमान एनेदरे खुसी दिसु तेतिया भितरखन धुनियाके हिजिबो आरु लगते गेसर जुइटु कमाय राखिसु तेतिया पिठाकिटा धुनिया हय खाबले भितरखनो भालदरे हिजे आरु एया गरम गरम पिठा रेडी साहर लगत खाबले आरु आपनालोकर बारु कुने कुने भाल पाय एबिद पिठा खाबले आरो या गरम गरम पिठार लगत चाह कप बनाय लैछु गाखिर चाह आरो रातिपुआ सदाय आमी लाल चाह कप खाइ लओ आरो तार पिसत गाखिर चाह कप खाले हे भाल लागे दिनतुले पिठा रेडी देवबार स्पेशल चाह आर स्पेशल चाह कप एटिया खाइ लओ आमी आरो एकन समयते आमी दिनतुर प्लानिंग डिस्कस करू इजने हिजनर कि करिम कि नकरिम आरो साहटा खुआ मेला होय गल एतिया बनाम ब्रेकफास्ट ब्रेकफास्टत आजि कि बना आपनालक देखुम बारु भाबिसु दाल पुरी बनाम आरो लगत खाबले किबा एटा बोलक आपनालक को देखुम दाल पुरी बनाम या प्रेसरत आलु बयसु थाकिलो इखिनि आलु खिनि गुसाय आलु खिनि अकनमान किबा एटा बनाम या इखिनि गरम होय गिसे आसलते आज डालपुरी बनवा कारण तो हल रातिरे दाइल आसिले अलग भाविल लुकसानो नहय डालपुरीके बनाय दिउ आरो लगते बहुदिन खुआउ नाय या आटा लै लैछु दुकाप लगते रिफाइन तेल अकनमान दिसु एतिया दाइलखिनि जे गरम करि राखिसिलु हेखिनि एतिया आटाखिनि मथिलम एक्सट्राके आरो इयात पानी दिबो नालागे दाइलखिनिरे होय जाबो दाइलत अलरेडी निमख आसे हे कारणे एक्सट्राके आरो निदिउ गुटेखिनिते भालरे मथि लैछु धुनियाके दाइलखिनिउ लुकसान नहय आरो खाबले भाल अकनमान चेंज एटा आहे আৰু বন্ধৰ দিনা ৰাতিপুৱা ব্ৰেকফাষ্টত কি বনাম সেইটোলে মাকবুৰৰ এটা ডাঙৰ প্ৰবলেম মই ফেস কৰোঁ আচলতে আপোনালোকৰ কেনেকুৱা হয় জনাবচোন কি বনাম কি নবনাম সদায় থাকি যায় টেনচন আৰু স্কুল থাকিলে বাৰু কোনো কথা নাই ৰাতিপুৱা ভাতেই চলি যায় কেইটামান গোটা জিৰা এতিয়া বনাবলে লৈছোঁ বইল কৰি লোৱা আলুখিনি অকণমান হালধি গুড়ি দিছোঁ এয়া জিৰা গুড়ি অকণমান দিছোঁ গৰম মচলা এয়া দিছোঁ অলপ ৰেড চিলি পাউডাৰ নিম পিটিকি ললোঁ এয়া দিছোঁ সোৱাদ মতে দি দিছোঁ নিমখ ভালদৰে লৰাই মেলি এতিয়া ইয়াতে গৰম পানী দি দিছোঁ আৰু বেছি দেৰি নালাগে পাঁচ মিনিটমান ভালদৰে উতলিলেই আমাৰ ৰেডি হৈ যাব আলুৰ জোল ইয়াত ধনিয়া পাত দি দিছোঁ আৰু এনেদৰে বনোৱা আলুৰ তৰকাৰী বেছি টাইম নালাগে পাঁচ মিনিটমান ভালদৰে উতলাৰ পাছত আমাৰ ৰেডি হৈয়ে যায় যিহেতু আলুখিনি অলৰেডি সিজাই থোৱা আছিলে আলুৰ জোল ৰেডি হ'ল আৰু এইফালে এতিয়া বনাবলৈ লৈছো ডালপুৰিখিনি আৰু এইখিনি ধুনীয়াকে ফুলি গৈছে আৰু পুৰি বা লুচি ভালকে ফুলিলেহে আচলতে ভাল লাগে খাবলৈও ভাল হয় আৰু এয়া
খোলা খোলা ডাল পুরি রেডি লগতে আছে আলুর জুল এয়া আলুর জুল লগতে ফুলা ফুলা ডাল পুরি আজি ব্রেকফাস্টটো অলপ হেভিয়ে হল যেহেতু পুরির লগতে ডালু মিক্স আছে আর এতিয়া খাবলে রেডি করে দিউ অজিয়া এলোয়া আর ধুনুয়ে উপর দাদাক দিয়ে হাসু দাদাক দিয়ে হাগে আর ধুনুয়ে আমার উপর রুম এটা আছে তাতে হি যায় কেতিয়াবা পড়িবলে আর এটা দি উপরে আছে কি জিয়া পঠাই দিছো ধুনুক দিবলে পানি পানি পিছত লৈ যাবা দেই পুরা ব্রেকফাস্ট ঠিকই আছে না আজি বঢ়িয়া সুন্দর হৈছে ঠিক আছে তেতিয়ালে রিভিউ দিয়া মানে রেয়া মই লৈ লৈছো আৰু ব্ৰেকফাষ্ট কৰি মেলি এতিয়া আহিলো অকণমান ফুলবোৰৰ সৰলে আৰু বন্ধৰ দিনত দিনটোত কোনোবা এটা সময়ত অকণমান হলেও মই ইহঁতৰ লগত কটাবলৈ পালে ভাল পাওঁ আৰু এইখিনি সময়তে ক'ত ক'ত পানী দিব লাগে কাটিং কৰিব কাটিং কৰা ৰিপৰ্টিং কৰা সকলোখিনি কৰি লওঁ যিমানখন সময় পাৰোঁ আৰু এতিয়া মজা আছে টুল এখন লৈ লৈছোঁ আৰু তাতে বহি বহি এতিয়া কৰি থাকোঁ আৰু গাৰ্ডেনিঙৰ কাম আৰু এইফালে এই প্লেণ্টকেইটাৰ প্ৰথমতে পানী স্প্ৰে কৰি লওঁ শুকান হৈ আছে প্লেণ্টটো ড্ৰাই হৈ আছে এয়া দেখিছেনে আৰু প্লেণ্টছৰ টাইপৰ মতে পানী দিব লাগিব কিছুমানত বেছি পানী লাগে কিছুমানত পানী নালাগে আৰু কিছুমানত একেবাৰে কমকৈ দিব লাগে আৰু তেনেদৰে প্লেণ্টছবোৰ চাই চাই পানী দিবলগীয়া হয় আৰু আৰু এই জেড প্লেণ্টটো কেইদিনমানৰ আগতে কাটিং কৰিছিলোঁ আৰু এতিয়া নতুনকৈ কাটিং কৰিব লাগিব এই মানি প্লেণ্টটো আৰু এইটো দেখিছেনে টাপটো একদম ওলমি গৈছে মানি প্লেণ্টৰ এই ডালকেইটা কিন্তু ওপৰৰ ফালে পাত একেবাৰে নাইয়েই তলৰ ফালে খালি বুচি হৈ আছে এইটো আছে দেখিনিতে একদম পাত নাইয়েই আৰু এইফালে এইখিনিত একেবাৰে পাত নাই কিন্তু তলৰ ফালে অকণমান বুচি টাইপ হৈ আছে কিন্তু ওপৰৰ ফালে পাত নাই কিন্তু আৰু এতিয়া এইটো যদি আমি ভালদৰে কাটিং কৰি ৰিপটিং কৰোঁ তেতিয়া ধুনীয়া হ'ব ইয়াৰ গ্ৰোথটো আৰু সেইকাৰণে মই এতিয়া কাটি লৈছোঁ আৰু ইয়াৰ গুটিবোৰ কাটি মেলি লৈ এইফালে চাওক ইয়াতো ৰুই দিব পৰা যাব কেইটামান কাটিং আৰু এইখিনি হ'লগৈ আৰু ইয়াৰ নটটো চৰ্টে কাটিব লাগে য'ত নট থাকে সেইখিনিতে কাটিং কৰিলেই হ'ল আৰু ইয়াৰ ডিটেইলছ ভিডিঅ' মই আপোনালোকক দিম যদিহে আপোনালোকে বিচাৰে অৱশ্যে আগতেও শ্বেয়াৰ কৰিছোঁ কোনোবা ব্লগত আৰু কোনোবাই যদি জানিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব তেতিয়া মই দিবলৈ চেষ্টা কৰিম আৰু বাকী থকা কাটিংছখিনি মই এইকেইটা পততে লগাম আৰু পটকেইটা প্ৰথমতে পানীৰে স্প্ৰে কৰি লৈছোঁ আৰু ইয়াত মিক্স কৰা আছে ভাৰ্মি কম্প'ষ্ট মাটি আৰু ককোপিট গোটেইখিনি মিক্স কৰি থোৱা আছে আৰু এতিয়া এটা এটাকৈ কাটিং ইয়াত লগাই যাম আৰু গোটেইবোৰ লগাই মেলি এতিয়া টাবকেইটা স্প্ৰে কৰি দিছোঁ আৰু এতিয়া অকণমান চাহ পৰা জেগাত ৰাখি দিম কেইদিনমানৰ কাৰণে আৰু এইফালে কাটিং কৰি মেলি তাৰ মাজতে ভাত পানীও ৰেডি কৰিলোঁ কি কি বনালোঁ আপোনালোকক ৰেডি কৰিলোঁ এয়া সৰু আলুগুটি ভজা আজি সৰু আলুগুটি ভাজিলোঁ আৰু এয়া হৈছে পালেং আৰু মাছৰ জোল আৰু লগতে আছিলে চালাড আৰু দাইল হেল্ল' এভৰিৱান ভাত পানী খুৱাই বোৱাই আজৰি হৈ এতিয়া ৰেডি হৈছোঁ এখন বিয়ালৈ আৰু ওচৰতে আছে বিবাহ ভৱনত তুলনী বিয়া তালৈকে ওলাইছোঁ বৌহঁতো যাব আৰু এনেদৰে ৰেডি হৈছোঁ বিয়া অৱশ্যে হৈ গ'ল আজি ৰিচেপশ্যনহে আছে আৰু খুৱাই বোৱাই আজৰি হৈ এতিয়া ৰেডি হৈছোঁ কেনেকুৱা লাগিছে জনাব আৰু বিয়াঘৰ আহি পালোহি এয়া দেখিছেনে এজনীয়ে হ'ল অকণমানি কইনাজনী আৰু এয়া আমি তিনিজনী বৌ আৰু এইফালে ডাঙৰ বৌ আৰু বিয়া খাই মেলি আমি আহিলোঁগৈ আৰু আজিৰ ব্লগটো ইমানেই আছিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যিমানখিনি পাৰোঁ আজিৰ দিনটোৰ ব্লগটো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব যদিহে অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব পুনৰ লগ পাম নতুন এটা ব্লগৰ সৈতে আজিলৈ বাই বাই